Hello everyone and welcome back to MATHBOLTMASTER. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটোত আমি কৰিম কেইটামান word problems related to percentage। তো ইয়াতে আমাক first questionটো দিছে যে in class 7 the ratio of girls to boys is 3:5। তো তাৰমানে আমাৰ এখন ক্লাছ আছে, স্কুলৰ ক্লাছ 7ত আমাৰ boys আছে, girls আছে আৰু boys আছে। ঠিক আছে, এতিয়া কিমানটা গাৰ্লছ আছে কিমানটা বয়জ আছে সেইটো আমাক কোৱা নাই, বাট আমাক এইটোৱে কৈছে যে গাৰ্লছ টু বয়জ ৰেচিঅ' যোনটো হ'ব সেইটো কৈছে 3:5। আৰু আমাক কুৱেশ্যন সুধিছে তেনেহ'লে হোৱাট পাৰ্চেণ্টেজ অফ দ্য ক্লাছ আৰ গাৰ্লছ, তেনেহ'লে সেই গোটেই ক্লাছটোৰ কিমান পাৰ্চেণ্টেজ ছোৱালী আছে, ঠিক আছে, কিমান ষ্টুডেণ্ট ছোৱালী হয়, আমাক সেইটো পাৰ্চেণ্টেজত ওলাব দিছে। এতিয়া এই প্ৰব্লেমটো কেনেকুৱাকৈ ছল্ভ কৰিম? অ'কে, তো আই হোপ প্ৰব্লেম ষ্টেটমেণ্টটো বুজি পালা, প্ৰব্লেমৰ মিনিংটো কি হৈছে। তো এইটো কাৰণে আমি এনেকৈ কৰিম, চ' লেট দেয়াৰ বি, আমি টোটেলটো নাজানোতো, আমি এনেকৈ ক'ম চ' লেট দেয়াৰ বি, আমাক ৰেচিঅ'হে দিছে, তো আমি ক'ম যে লেট দেয়াৰ বি 3x নাম্বাৰ অফ গাৰ্লছ। ঠিক আছে, আমি কৈছোঁ যে টোটেল 3 নহয়, 3:5 ৰেচিঅ' দিছে, সেইকাৰণে আমি ক'ম 3 × x। চ' 3x নাম্বাৰ অফ গাৰ্লছ এণ্ড 5x কিবা এটা ভেৰিয়েবলৰ লগত মাল্টিপ্লাই কৰি দিম, 5x নাম্বাৰ অফ বয়জ, 5x নাম্বাৰ অফ বয়জ ইন ক্লাছ 7। এইটোতো আমি গম পাইছোঁ, ঠিক আছে। আমি ক্লাছ 7ত আমি কৈছোঁ যে 3x নাম্বাৰ অফ গাৰ্লছ আছে 5x। এতিয়া মনত আহিব পাৰে যে এক্সৰ লগতনো কেলৈ মাল্টিপ্লাই কৰি দিছোঁ। ইয়াতে এক্স এটা জাষ্ট এটা নাম্বাৰ হয়। চ' লেটছে এক্স মই লৈছোঁ এটা ৰেণ্ডম নাম্বাৰ এটা লওঁ, লেটছে ইজি নাম্বাৰ এটা লওঁ, 10 লৈ লওঁ, তেতিয়া বস্তুটো ইজি হ'ব। এক্স যদি 10 লওঁ তেনেহ'লে 3x মানে কি হ'ব, 3xৰ মিনিং হৈ যাব 30 আৰু 5xৰ মিনিং হৈ যাব কিমান, 5 10 50। এতিয়া যদি আমি ৰেচিঅ' লওঁ 30:50, 30:50 কওঁ বা 30/50 কওঁ, কথাটো একেই হৈ যায়, 0 0 কেঞ্চেল হৈ গ'ল, দিলে নে নাই আমাক 3:5। তো আমি এই ৰেচিঅ'টো মেইনটেইন কৰিব লাগিব। তো এতিয়া এক্সৰ ভেলু মই 10 লৈছোঁ, যদি এক্সৰ ভেলু 10 নলৈ পেলাই যদি এক্সৰ ভেলু মই 25 ল'লোহেঁতেন, তেতিয়া 3xৰ ভেলু কিমান হ'লহেঁতেন, 3 × 25, এইটো হৈ দিলে আমাক 75, আৰু 5xৰ ভেলু সেইটো কেছত কি হৈ গ'লহেঁতেন, 5 × 25, এইটো হৈ যাব 125। এতিয়া যদি আমি 75 গাৰ্লছটো নিউমাৰেটৰ লওঁ, ডিনমিনেটৰ বয়জটো লওঁ, 75:125, এইটোক আমি যদি চিম্প্লিফাই কৰোঁ, 75ক যদি আমি কিহেৰে কৰোঁ, 25ৰে ডিভাইড কৰোঁ, তেনেহ'লে আমি 3 পাম, 125ক 25ৰে ডিভাইড কৰিলে আমি পাম 3:5। এইটো আমাৰ ৰেচিঅ'টো সদায় ফিক্স থাকিব, সেইকাৰণে আমি ইয়াতে এক্স লৈ লৈছোঁ। যিহেতু আমি এক্স নাজানো, এইটোতো মই দুটা ৰেণ্ডম ভেলু লৈ পেলাই মই দেখুৱাইছোঁ যে আমাৰ ৰেচিঅ'টো সদায় 3:5 থাকিব। চ' ডাজ নট মেটাৰ, এনি ভেলিউজ অফ এক্স আমি ল'ব পাৰোঁ। অ'কে, তেতিয়াহ'লে টোটেল নাম্বাৰ অফ ষ্টুডেণ্টছ কিমান হ'ব, টোটেল নাম্বাৰ অফ ষ্টুডেণ্টছটোত আমি উলিয়াব পাৰিম, ৰাইট। টোটেল নাম্বাৰ অফ ষ্টুডেণ্টছ ক'ত, ক্লাছ 7ত, টোটেল নাম্বাৰ অফ ষ্টুডেণ্টছ ইন ক্লাছ 7 কি হৈ যাব, এইটো চিম্পলি হৈ যাব ইকুৱেলছ টু 3x প্লাছ 5x, ৰাইট। আমি জানো আমাৰ 3x ছোৱালী আছে আৰু 5x বয়জ আছে, তো 3x প্লাছ 5x হৈ যাব 8x। তো আমি গম পালোঁ যে আমাৰ টোটেল নাম্বাৰ অফ ষ্টুডেণ্টছ হ'ব ক্লাছ 7ত 8x। নেক্সট আমাৰ যোনটো অৰিজিনেল কুৱেশ্যনটো হৈছে হোৱাট পাৰ্চেণ্টেজ অফ দ্য গাৰ্লছ আৰ ক্লাছ, অফ দ্য ক্লাছ আৰ গাৰ্লছ। তো এই ক্লাছটোত কিমানখিনি পাৰ্চেণ্টেজ অফ ষ্টুডেণ্টছ হৈছে ছোৱালী। তো এইটোক আমি কেনেকৈ, আমি জানো 3x হৈছে টোটেল নাম্বাৰ অফ গাৰ্লছ, আউট অফ, আমি সদায় আউট অফ ল'ম 8x, ঠিক আছে। এইটোক আমি পাৰ্চেণ্টেজত কনভাৰ্ট কৰিব লাগিব। এইটোৱে হৈছে আমাৰ এইটো আমি ফ্ৰেকশ্যনত পাইছোঁ। এইটো আমি ক'ম যে 3x বা 8x হৈছে ফ্ৰেকশ্যন অফ গাৰ্লছ ইন দ্য ক্লাছ। এইটোৰ মিনিং হৈছে ফ্ৰেকশ্যন অফ গাৰ্লছ ইন দ্য ক্লাছ। ফ্ৰেকশ্যন অফ গাৰ্লছ ইন দ্য ক্লাছ আমি কেনেকৈ ওলাম, ফ্ৰেকশ্যন ওলাবৰ কাৰণে আমি কি কৰিম, নাম্বাৰ অফ গাৰ্লছ ডিভাইডেড বাই দ্য টোটেল ষ্টুডেণ্টছ 3x বা 8x। এতিয়া আমাক ফ্ৰেকশ্যনটো ওলাব দিয়া নাই, আমাক ওলাব দিছে পাৰ্চেণ্টেজ। তো তাৰমানে আমি ইয়াক পাৰ্চেণ্টেজলৈ কনভাৰ্ট কৰিব লাগিব। পাৰ্চেণ্টেজলৈ কনভাৰ্ট কৰাৰ মিনিংটো এইটো হৈছে আমাৰ ডিনমিনেটৰটো হ'ব লাগিব 100, ৰাইট। এতিয়া এই ভেলুটো আমি নাজানো, যিহেতু এই ভেলুটো নাজানো, এইটোক আমি এ বুলিকৈ কওঁ। যেতিয়া এ ছল্ভ কৰিম, সেই এটোৱে আমাক কি দিব, পাৰ্চেণ্টেজৰ ভেলুটো দিব, বিকজ পাৰ্চেণ্টেজ কি আছে, চামথিং আউট অফ 100, সেইটোকেতো আমি পাৰ্চেণ্টেজ বুলি কওঁ। অ'কে, এতিয়া আমি এইটো ছল্ভ কৰি ল'ম। এতিয়া এইটো কেছত এক্স এণ্ড এক্স কমন আছে, এইটোতো কেঞ্চেল হৈ গ'ল। তো আমি পালোঁ 3/8 ইকুৱেলছ টু এ বাই 100। এতিয়া আমি এটা কাম কৰোঁ, ক্ৰছ মাল্টিপ্লাই কৰি দিওঁ। 8 আৰু এ ক্ৰছ মাল্টিপ্লাই কৰিলে আমি পাই যাম 8a, আৰু এইফালে আছে 3 × 100, এই দুটাক মাল্টিপ্লাই কৰিলে আমি পাই যাম 300। আমাক এহে লাগে, তো এ হৈ যাব ইকুৱেলছ টু 300 ডিভাইডেড বাই এ। এতিয়া 300ক 8ৰে ডিভাইড কৰিলে এইটো কৰি চাবা, মই এইটো স্কিপ কৰি দিলোঁ, এইটো আহিব আমাৰ 37.5। তো এ হৈ যাব আমাৰ পাৰ্চেণ্টেজ ভেলুটো, বিকজ এ কি আছে আমাৰ নিউমাৰেটৰত আছে, ৰাইট। চামথিং আউট অফ 100, সেইটোকে আমি পাৰ্চেণ্টেজ বুলি কওঁ।
পাৰ্চেণ্ট বুলি কওঁ আমি ক'লোঁ যে এ যদি 37.5% আছে তেনেহ'লে আমাৰ ফাইনেল আনচাৰটো হ'ব therefore আমি ক'ম therefore 37.5% of the students 30% of the total students actually of the total students are girls ঠিক তেনেকৈ আমি বয়জৰ ক্ষেত্ৰটো ওলাই ল'ব পাৰিম তো বয়জৰ কেছত কি হৈ যাব তেতিয়া 5x divided by 8x equals to b by 100 কৰি ল'লে আমি বয়জ ওলাই ল'ব পাৰিম এইটো মই এজ এন এক্সাৰচাইজ এৰি দিলোঁ চ' আমি এনেকৈ ক'লাম বয়জৰ কেছত 5x divided by 8x তো এইটো আমাক ফ্ৰেকশ্যন দিলে বাট এই ফ্ৰেকশ্যনটো আমি কিহত লৈ যাব লাগিব পাৰ্চেণ্টেজত লৈ যাব লাগিব তো ইয়াতে আমি বি ভেলু ওলাব লাগিব তো বি কেলকুলেট কৰিবা তো বি কেলকুলেট কৰিলে আমাৰ আহিব 62.5% চাই ল'বা এইটো ভেলু আহিছে নে নাই অ'কে এতিয়া আমি এটা কাম কৰোঁ আৰু এটা কুৱেশ্যন কৰিলোঁ তেতিয়া বস্তুবোৰ আৰু ক্লিয়াৰ হৈ যাব কুৱেশ্যন নম্বৰ 2 তো এবাৰ কৈছে কেক বনাবৰ কাৰণে আমাক তিনিটা আইটেম লাগে আইটেম এ আইটেম বি এণ্ড আইটেম চি এতিয়া এই তিনিটা আইটেম এটা এই ৰেচিঅ'ত মিক্স কৰা হৈছে 3:5:8 ৰেচিঅ'ত মিক্স কৰা হৈছে আমাক সুধিছে হোৱাট পাৰ্চেণ্টেজ অফ ইচ আইটেম আৰ প্ৰেজেণ্ট ইন দ্য কেক অ'কে তো প্ৰথমতেতো আমি এইটো ক'ব লাগিব যে লেট item A equals to 3x, item B equals to 5x, and item C equals to 8x. তাৰপিছত ইয়াতে আমাৰ টোটেল কিমান হ'ব টোটেল ইনগ্ৰেডিয়েণ্ট হৈ গ'ল যি বস্তুবোৰ আমাৰ হৈ গ'ল বা মিক্স বুলি ক'লে হ'ল টোটেল ইনগ্ৰেডিয়েণ্ট কওঁ বা টোটেল মিক্স বুলি কওঁ মিক্সচাৰটোত আমাৰ কি আছে আইটেম এ আছে আইটেম বি আছে আৰু আইটেম চি আছে তিনিটাক এড কৰিলে আমি কি পাম 16x পাই যাম তো টোটেলটো আমি পাই গ'লোঁ আমাৰ কুৱেশ্যনটো হৈছে হোৱাট পাৰ্চেণ্টেজ অফ ইচ আইটেম আৰ প্ৰেজেণ্ট ইন দ্য কেক চ' লেট আইটেম এৰ কাৰণে আছে আমাৰ A%, ঠিক আছে আইটেম বিৰ কাৰণে আছে আমাৰ B% আৰু আইটেম চিৰ কাৰণে আছে আমাৰ C%. তো এইকেইটাই আমাক A, B and C% এইটো আমাক ওলাব দিছে যেনেকৈ প্ৰিভিয়াছ প্ৰব্লেমটো কৰিছিলোঁ তেনেকৈ কৰিম চ' ফৰ আইটেম A তো আমাক কি লাগিব আমাৰ তাত আইটেম এৰ কিমান আছে 3x তো আমি ক'ম 3x আউট অফ কিমান টোটেল আউট অফ 16x ঠিক আছে তো এইটো ফ্ৰেকশ্যনত পাই গৈছে এইটো আমি ফ্ৰেকশ্যন অফ আইটেম এ পাই গৈছোঁ গোটেই আমাৰ টোটেলত বাট এইটোক আমাৰ পাৰ্চেণ্টেজত নিব লাগে তো পাৰ্চেণ্টেজৰ কাৰণে আমি কি ক'ম A/100 ক'ম তো ইয়াৰ পৰা যদি আমি এ ওলাই লওঁ তো এ কি হৈ যাব এ হৈ যাব ইকুৱেলছ টু 3 × 100 ডিভাইডেড বাই 16 3 × 100 ডিভাইডেড বাই 16 কৰিলে আমাৰ কিমান আহিব চ' এ আহিব 18.75% মই এইটো কেলকুলেশ্যন তোমালোকৰ ওপৰত এৰি দিলোঁ নেক্সট এতিয়া আমি আহি যাওঁ আইটেম বি কাৰণে ফৰ আইটেম নম্বৰ বি তো আইটেম নম্বৰ বি টোটেল আইটেম কিমান আছে আমাৰ আইটেম টোটেল কোৱান্টিটি আছে 5x তো আমি ক'ম 5x আউট অফ টোটেল 16x এইটো হৈ গ'ল আমাৰ ফ্ৰেকশ্যন পাৰ্চেণ্টেজত নিবৰ কাৰণে আমি কি কৰিম B/100 কৰি দিম তেনেহ'লে বি কেলকুলেট কৰিবৰ কাৰণে আমাৰ কি আহিব 5 × 100 ডিভাইডেড বাই 16 তো এইটোৱে দিব আমাক পাৰ্চেণ্টেজত চ' এইটোৱে দিব আমাক 31.25% অ'কে এণ্ড ফাইনেলি আমি আহি যাওঁ ফৰ আইটেম চি তো আইটেম চি কিমান আছে আমাৰ 5x আছে 8x আছে 8x ডিভাইডেড বাই 16x তো এইটো হৈ যাব ইকুৱেলছ টু C/100 তো এইটো যদি আমি কেলকুলেট কৰোঁ তো চি ভেলু আহি যাব 50% তো আমাক এইটো ওলাব দিছিলে হোৱাট পাৰ্চেণ্টেজ অফ ইচ আইটেম আৰ প্ৰেজেণ্ট ইন দ্য কেক তো আমি ক'ম যে এৰ কাৰণে আছে 18.75% বি আছে 31.25% এণ্ড চি আছে 15% এতিয়া এটা ইণ্টাৰেষ্টিং বস্তু ন'টিছ কৰা এইটো 18.75 প্লাছ কৰি দিম 31.25 প্লাছ কৰি দিম 50 এই তিনিটাকে যদি আমি প্লাছ কৰি দিওঁ আমাৰ আনচাৰ কি হ'ব চ' 5 + 5 হৈ গ'ল 0 কেৰি অভাৰ 1 7 + 2 9 9 + 1 0 কেৰি অভাৰ হৈ গ'ল আমাৰ 1 চ' 8 + 1 + 1 হৈ যাব আমাৰ 10 কেৰি অভাৰ 1 5 6 7 8 9 10 আহিলে নে 100% তো আহিবই বিকজ গোটেই আইটেমটো বনাবৰ কাৰণে আমাৰ A, B and C ইউজ কৰিছে তো তিনিটা এড কৰিলে আমাৰ 100% আহিবই তো এনেকুৱাকৈ আমি কি কৰিব পাৰোঁ পাৰ্চেণ্টেজ অফ ইচ আইটেম আমি কেলকুলেট কৰি উলিয়াব পাৰোঁ যদিহে আমাক ৰেচিঅ'টো দিয়া আছে তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ